নমস্কার, এছাম ষ্টাডি পইণ্টলৈ স্বাগতম জনাইছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী ফাইনেল ছায়েন্স ষ্ট্ৰীমৰ পৰা অৱতীৰ্ণ হৈছে আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে ইয়াৰ পূৰ্বে হায়াৰ ছেকেণ্ডেৰী ফাইনেল ছায়েন্স ষ্ট্ৰীমৰ পৰা উত্তীৰ্ণ হৈছে, সেই ছাত্ৰ ছাত্ৰীসকলে মেডিকেলৰ এণ্ট্ৰেঞ্চ টেষ্ট দিব পাৰিব। এই এণ্ট্ৰেঞ্চ টেষ্টৰ জৰিয়তে যদি উত্তীৰ্ণ হয়, তেওঁলোকে নিজৰ কোৰ্চসমূহ ছিলেক্ট কৰি মেডিকেল কলেজসমূহত পঢ়িব পাৰিব। এই কোৰ্চসমূহৰ ভিতৰত আছে MBBS, BAMS, BDS, BHMS, BSMS, BUMS ইত্যাদি। ইয়াৰ বাবে প্ৰত্যেক বছৰে NTA অৰ্থাৎ নেশ্যনেল টেষ্টিং এজেঞ্চিয়ে এণ্ট্ৰেঞ্চ টেষ্ট কণ্ডাক্ট কৰে। এই বছৰৰ কাৰণে এণ্ট্ৰেঞ্চ টেষ্টৰ ডেটটো ধাৰ্য কৰিছে 16 জুলাই 2022 ছানডে। ইয়াৰ বাবে এক্সামৰ যিটো ডিউৰেশ্যন হৈছে, সময় হৈছে 2 মিনিট বা 3 ঘণ্টা 20 মিনিট। এক্সামৰ টাইমিং হৈছে 2 PMৰ পৰা 5:20 PM আৰু মোড অফ এক্সাম হৈছে অফলাইন। ইয়াৰ বাবে এজ লিমিট দিয়া আছে মিনিমাম 17 বছৰ। ফিজ হ'ব, এপ্লিকেশ্যন ফিজ দিয়া আছে জেনেৰেলছৰ কাৰণে, জেনেৰেল কেণ্ডিডেটৰ কাৰণে 1600 টকা, জেনেৰেল EWSৰ কাৰণে 1500 টকা, OBC NCLৰ কাৰণে 1500 টকা, SCৰ কাৰণে 900 টকা, ST কাৰণে 900 টকা, PWD BDৰ কাৰণে 900 টকা, থাৰ্ড জেণ্ডাৰৰ কাৰণে 900 টকা আৰু ইণ্ডিয়াৰ বাহিৰৰ কাৰণে 8500 টকা। ইম্পৰ্টেণ্ট ডেটসমূহ হৈছে এনেধৰণৰ, ষ্টাৰ্টিং ডেট অফ এপ্লাই হৈছে 6 এপ্ৰিল 2022 আৰু লাষ্ট ডেট অফ এপ্লাই হৈছে 6 মে 2022। এক্সামৰ ডেট হ'ব 17 জুলাই 2022। মই মেইন পইণ্টখিনি কৈ দিছোঁ। তোমালোকে যিয়ে ইয়াত আবেদন কৰিব বিচৰাত, ছাত্ৰ ছাত্ৰীসকলে ইয়াত ডিটেইলছসমূহ পাই যাবা। মই ভিডিঅ' ডিছক্ৰিপশ্যন লিংকটো দি দিম। লগতে ইম্পৰ্টেণ্ট লিংকছ অফ নীট UG এপ্লিকেশ্যনত তোমালোকে ইনফৰ্মেশ্যন বুলেটিন, লগতে ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যনৰ যি PDF ফাইল আছে, সেইকেইটা ডাউনলোড কৰিব পাৰিবা।